জীৱনে আমাক কেতিয়াবা কেতিয়াবা এনেকুৱা পৰিস্থিতিৰ সন্মুখীন কৰাই য'ত আমি অতীত আৰু বৰ্তমান একেলগেই মুখামুখি হ'বলগীয়া হয় ৰক্তিম এখন সৰু গাঁৱত বাস কৰা এজন ব্যক্তি আছিল তেওঁৰ এটা সৰু চাকৰি আছিল নিজৰ সৰু সংসাৰখনত তেওঁ এতিয়া বহুত সুখী আছিল যদিও সি মাজে মাজে উদাসীনতাত ভুগিছিল তাৰ অতীতৰ হৈ যোৱা ঘটনাবোৰে তাক সম্পূৰ্ণভাৱে সুখী হ'বলৈ দিয়া নাছিল তাৰ হৃদয়ত লাগি থকা সেই পুৰণি ঘাঁ ডোখৰৰ কাৰণ আছিল তাৰ বিবাহ বিচ্ছেদিতা পত্নী সুপ্ৰিয়া পাঁচ বছৰৰ আগতে ৰক্তিম আৰু সুপ্ৰিয়াৰ ডিভ'ৰ্চ হৈছিল সুপ্ৰিয়াই অভিজাত্য মাকৰ ঘৰৰ মানুহৰ কথা শুনি ৰক্তিমৰ লগত কাজিয়া কৰি মাকৰ ঘৰতে থাকি লয় ৰক্তিমৰ মৰম ভালপোৱা সকলো পাহৰি নিজৰ মাকৰ ঘৰৰ মানুহৰ কথা মতেই সুপ্ৰিয়াই ৰক্তিমক ডিভৰ্চ দিছিল সি তাইক নিস্বাৰ্থভাৱে হৃদয়ৰ পৰা ভাল পাই পেলাইছিল সি এতিয়া নিজৰ হৃদয়খন কঠিন কৰি তাই বিচৰা মতেই তাইক ডিভৰ্চ দিয়ে এদিন কিবা এটা দৰকাৰী কামত গুৱাহাটীলৈ যাবৰ বাবে বাছ ষ্টেণ্ডত ৰৈ আছিল সেইদিনা চিপচিপিয়ে বৰষুণ দি আছিল ৰক্তিমে খিৰিকীৰ কাষৰ ছিটটোতে বহিছিল বাছত বহুত ভিৰ আছিল সকলো নিজৰ নিজৰ ভাৱনাতে বিভূৰ হৈ আছিল কিছুমানে শুই আছিল কিছুমানে বাহিৰৰ দৃশ্যবিলাক উপভোগ কৰিবলৈ ধৰিছিল ৰক্তিমে এতিয়া মাথেও শান্তভাৱে ভাবি গৈ আছিল যে তাৰ জীৱনে তাক ক'ৰ পৰা কলৈ লৈ আহিছিল যেতিয়া গাড়ীখন সত্তৰ কিলোমিটাৰমান আগবাঢ়িছিল এতিয়া জখলাবন্ধাত অলপ সময়ৰ কাৰণে বাছখন ৰৈছিল বাছখন ৰোৱাৰ লগে লগে বিভিন্ন ধৰণৰ খোৱা বস্তু বেচা মানুহবোৰ বাছৰ ফালে আহিবলৈ ধৰিছিল কিছুমানে চাহৰ কেটলি লৈ কিছুমানে পানীৰ বটল কিছুমানে আকৌ চানা বাদাম লৈ আহিছিল ৰক্তিমে এতিয়া সেইবিলাকলৈ মনোযোগ নিদি সম্পূৰ্ণৰূপে বাহিৰলৈ চাই আছিল এতিয়াই তাইৰ চকু এজনী মহিলাৰ ওপৰত পৰিছিল তাই বাদাম বিক্ৰী কৰি আছিল এতিয়া তাইৰ মাতটো ৰক্তিমৰ একেবাৰে চিনাকি চিনাকি যেন লাগিছিল তাই এতিয়া লাহে লাহে সি বহি থকা গাড়ীখনৰ ফালে আগবাঢ়িবলৈ ধৰিছিল তাইত এতিয়া বাদাম লাগিব নেকি বাদাম লাগিব নেকি বুলি এফালৰ পৰা যাত্ৰীসকলক সুধিবলৈ ধৰিছিল এনেকৈয়ে আহি আহি এসময়ত ৰক্তিমক বাদাম লাগিব নেকি বুলি সুধিবলৈ ধৰিছিল তাইৰ অৱস্থাটো দেখি ৰক্তিমৰ শৰীৰৰ মাজেদি বিজুলী বেগেৰে তেজ চলাচল কৰিবলৈ ধৰিছিল যেতিয়া ওচৰৰ পৰা দেখিলে তাইক সি ভালদৰে চিনিব পাৰিলে যে তাই আন কোনোৱেই নহয় তাই বিবাহ বিচ্ছেদিতা পত্নী সুপ্ৰিয়াসে যিজনী সুপ্ৰিয়াই এটা সময়ত সাজি কাচি বহুত পৰিপাতিকৈ থাকিছিল কিন্তু এতিয়া একদম সাধাৰণ সাজ কাপোৰ পিন্ধি অপৰিপাতি হৈ আছিল তাইক এতিয়া দেখাত এনেকুৱা লাগিছিল যেন বহুত ভাগৰুৱা হৈ আছে তাই তাইৰ চেহেৰাটোৰ উদাসীনতা আৰু দৰিদ্ৰতা স্পষ্টকৈ প্ৰকাশ পাই উঠিছিল এতিয়া এইবিলাক দৃশ্য দেখাৰ লগে লগে ৰক্তিমৰ মনত হাজাৰটা প্ৰশ্নই ভুমুকি মাৰিবলৈ ধৰিছিল এতিয়া সি ভাবিছিল যে এনেকুৱা কেনেকৈ হ'বলৈ পাৰে সুপ্ৰিয়াটো বহুত ধনীঘৰৰ কন্যা আছিল তেনেহ'লে তাইৰ এনেকুৱা অৱস্থা কেনেকৈ হ'ল ইফালে আকৌ ৰক্তিমক দেখি সুপ্ৰিয়াও থটমত খাই একে ঠাইতে ৰৈ গ'ল তাইৰ মুখৰ মাত একেবাৰে নোখোৱা হৈ পৰিছিল মাথো তালৈ একে ঠাইৰে চাই আছিল তাই একো ক'ব নোৱাৰাকৈ তাইৰ চকুৰ পৰা এতিয়া চকু পানী নিগৰি আহিবলৈ ধৰিছিল অলপ সময়ৰ কাৰণে দুয়োটা তেনেকৈ ৰৈয়ে আছিল মুখৰ মাত কাৰোৰে নাছিল যেন সময়টো একেবাৰে স্থবিৰ হৈ গৈছে ৰক্তিমে একো বুজি পোৱা নাছিল যে আচলতে শিকি সুধিব তাইক সুপ্ৰিয়া এতিয়া লাজতে একো ক'ব নোৱাৰা হৈ পৰিছিল সি এতিয়া লাহেকৈ সুপ্ৰিয়াক সুধিলে ইয়াত এইটো পৰিৱেশত তুমি কি কৰি আছা সুপ্ৰিয়াই এতিয়া কিবা এটা ক'বলৈ চেষ্টা কৰিছিলহে তেনেতে তাই সম্পূৰ্ণ উজ্জুৰি কঁপিবলৈ ধৰিছিল তাই কেৱল তালৈ চাই আছিল আৰু দুগালেৰে চকুলো বৈ আহিছিল এতিয়া আশে পাশে থকা মানুহবোৰে ভাবিবলৈ ধৰিলে কিয় কান্দিছে এই মহিলাজনী কিন্তু কোনেও একো সোধা নাছিল তাইক অলপ সময়ৰ পিছত পুনৰ ৰক্তিমে লাহেকৈ সুধিলে কি হ'ল সুপ্ৰিয়া তোমাৰতো এখন ধুনীয়া ঘৰ আছিল আৰ্থিকভাৱে তুমি পৰিপূৰ্ণ এগৰাকী মহিলা আছিলা তাৰ পাছতো তুমি এনেকুৱা এটা কাম কৰাৰ পৰিস্থিতি কিয় আহিবলৈ ধৰিলে তাই তেতিয়া চকু পানী মচি মচি ক'বলৈ ধৰিলে ৰক্তিম এইটো এটা ডাঙৰ কাহিনী মোৰ ক'বলৈ একো ভাষাৰেই নাই মাথোৰ এতিয়া তুমি এইটোৱেই কথা জানি থোৱা যে মোৰ পৰিয়ালে মোৰ লগত বিশ্বাসঘাতকতা কৰিলে ঘৰৰ মানুহে আপুনি ডিভৰ্চত দিয়া দহ লাখ টকা মোৰ পৰা লৈ ল'লে আৰু মোক ঘৰৰ পৰা খেদি দিছিল এতিয়া মোৰ হাতত এটা ফুটা কৰি ওলাই আপুনি দিয়া ৰক্তিমৰ এতিয়া সুপ্ৰিয়াৰ লগত কটোৱা সময়বোৰ মনত পৰি গৈছিল পাঁচ বছৰৰ আগতে যেতিয়া দুয়োটাই বিয়া পাতিছিল তেতিয়া সকলো ঠিক ঠাকেই আছিল কিন্তু লাহে লাহে সুপ্ৰিয়াৰ পৰিয়ালৰ মানুহে সিহঁতৰ সম্বন্ধৰ মাজত সোমাই সম্বন্ধত ভীষ ঢালিবলৈ ধৰিছিল নানা কথা লগাই লগাই সুপ্ৰিয়াৰ মনত ৰক্তিম আৰু তাৰ পৰিয়ালৰ অন্য সদস্যসকলৰ প্ৰতি তাইৰ মনত বেয়া ভাৱ হোৱা যায় ৰক্তিমৰ পৰিয়ালৰ মানুহবোৰ যেন তাইৰ শত্ৰু এনেকুৱাকৈ ভাবিবলৈ তাইক বাধ্য কৰাইছিল তাইৰ ককায়েক আৰু নবৌকে তাইক কৈছিল যে ৰক্তিম তাইৰ বাবে একেবাৰে যোগ্য নহয় বহুত ভাল ল'ৰা পাব তাই এইবোৰ কথা শুনাই শুনাই তাইক ডিভৰ্চৰ বাবে উচ্চতনি দি আহিছিল সহজ সৰল চুপ্ৰিয়াও ঘৰৰ মানুহৰ ওপৰত বিশ্বাস কৰি ৰক্তিমক ডিভ'ৰ্চ দিয়াৰ সিদ্ধান্ত ল'লে আৰু তাৰ লগত কথাই পাতি কাজিয়া কৰিবলৈ ধৰিছিল এনেকৈয়ে সহ্যৰ সীমা যেতিয়া চেৰাই গৈছিল উপায়বিহীন হৈ ৰক্তিমে তাইক ডিভৰ্চ দিলে ৰক্তিমে সুপ্ৰিয়াক মনে প্ৰাণেই ভাল পাইছিল গতিকে তাই ভৱিষ্যতে যাতে কষ্ট নহয় তাৰ বাবে দহ লাখ টকা ডিভৰ্চত দিছিল তাই তেতিয়া চকু পানী মচি মচি ক'লে যে মই আপোনাৰ লগত বহুত অন্যায় কৰিছিলোঁ মই লোৱা ভুল সিদ্ধান্তৰ বাবে আজি মই এই পৰিস্থিতিৰ সন্মুখীন হৈছোঁ ঘৰৰ পৰা খেদি দিয়াত কলৈ যাম মই একো ভাবিব পৰা নাছিলোঁ আহি আহি এনেকৈ মই এই ঠাইডোখৰ পালোহি আৰু সৌ যে জুপুৰিটো দেখিছে তাতে থাকিবলৈ ল'লোঁ এজনী বুঢ়ীৰ মানুহৰ লগত এইদৰে চানা বাদাম বিক্ৰী কৰি যি কেইটকা পইচা পাওঁ দুইজনীয়ে দুবেলা দুহেজ খাই কোনোমতেহে জীয়াই আছোঁ মই আপোনাৰ লগত কৰা অন্যায়ৰ ফল ভুগি আছোঁ কিন্তু মই এতিয়া অনুতাপ কৰাৰ বাহিৰে আৰু একোৱেই কৰিব নোৱাৰোঁ মোৰ আৰু একোৱেই উপায় নাই ৰক্তিমে তেতিয়া সুমুনীয়া এটা কাঢ়ি ক'লে তুমি সেইটো সময়ত মোৰ ওপৰত বহুত মিছা অভিযোগ লগাইছিলা মোৰ মা আৰু বাইদেৱে তোমাক বহুত বুজাইছিল কিন্তু তুমি তেওঁলোকৰ এবাৰো কথা নামানিলা সেইটো সময়ত তোমাৰ মামা মামী দাদা নবৌৱে তোমাক উচতালে আৰু আমাৰ ডিভৰ্চ হৈ গ'ল মই ভাবিছিলোঁ তুমি মই দিয়া টকা পইচাৰ ভাল কিবা এটা আৰম্ভ কৰিবলৈ পাৰিবা আৰু এনেকৈয়ে নিজৰ জীৱনটো চলাই নিবলৈ পাৰিবা কিন্তু তুমি সকলো পইচা বৰবাদ কৰি দিলা সুপ্ৰিয়াই হাত জোৰ কৰি লাহেকৈ ক'লে মোক ক্ষমা কৰিব মই জনা নাছিলোঁ যে মোৰ পৰিয়ালৰ মানুহে মোৰ লগত এনেকুৱা অন্যায় কৰিব এতিয়া মোৰ এইখন পৃথিৱীত আপোন বুলিবলৈ কোনো নাই এই বুলি কৈ তাই জোৰ জোৰকৈ কান্দিবলৈ ধৰিছিল এটি এই সকলোবিলাক দেখি রক্তিমর মনৰ মাজত উগুল লাগিবলৈ ধৰিছিল সুপ্রিয়া তাই জীৱনৰ এটা মহত্বপূর্ণ অঙ্গ আছিল তাইৰ অনুপস্থিতিত সি আজি পাঁচটা বছৰ বহুত যন্ত্ৰণাৰে কটাইছে সি গম্ভীর স্বৰত তাইক কলে তুমি কৰা ভুল ক্ষমা কৰিবৰ যোগ্য নহয় তুমি নিজেই আমাৰ সংসাৰখন ধ্বংস কৰিছা তথাপিও তোমাৰ এই পৰিস্থিতি দেখি মই সহ্য কৰিব পৰা নাই তাই কান্দি কান্দি কলে যে মই জানো রক্তিময় বহুত ডাঙৰ ভুল কৰিছোঁ তথাপিও কওঁ মোক আকৌ এবাৰ এটা সুযোগ দিয়ক মই আগৰ দৰে হৈ থকা নাই এতিয়া মোক আপুনি ক্ষমা কৰি দিয়ক মোক আকৌ আদৰি লওক আপুনি মই এতিয়া আগৰ দৰে আৰু হৈ থকা নাই তেনেকুৱা ভুল আৰু জীৱনত মই কেতিয়াও খাবলৈ নিদিওঁ ৰক্তিমে এতিয়া দীঘল এটা সুমুনীয়া কাঢ়িলে আৰু ক'লে যে ঠিক আছে মই এই বিষয়ে নিশ্চয় ভাবিম এতিয়া মই এটা দৰকাৰী কামত গুৱাহাটীলৈ আহি আছোঁ তুমিও মোৰ লগতে ব'লা তাত আমি এই বিষয়ে ভালকৈ আলোচনা কৰিবলৈ পাৰি তাই লাহেকৈ মূৰটো জোকাৰিলে আৰু তাৰ কাষৰ চিটটোতে বহি পৰিল দুয়োটাৰে মাজত এতিয়াও মনত আই বিৰাজমান কৰি আছিল দুয়োটাৰে মাজত এতিয়াও মনতাই বিৰাজ হৈ আছিল এতিয়া সম্বন্ধটোত এটা নতুন আশাৰ সৃষ্টি হৈছিল গুৱাহাটী পাই ৰক্তিমে মাকলৈ ফোন কৰি সকলো কথা বিৱৰী ক'লে যে সুপ্ৰিয়াক সি আকৌ ঘৰলৈ নিবলৈ বিচাৰিছে তেতিয়া ৰক্তিমৰ মাকে ক'লে যে যদি তাই নিজৰ ভুলবিলাক বুজি অনুতপ্ত হৈছে তেনেহ'লে তুমি তাইক ঘৰলৈ লৈয়ে আনা সি মাকে কোৱা কথাবোৰ তাইক ক'লে আৰু দুয়োটাই এতিয়া ঘৰলৈ আহিল তাই আহিয়েই পৰিয়ালৰ সকলোৰে ওচৰত ক্ষমা বিচাৰিলে সুপ্ৰিয়াই এতিয়া তেনেকুৱা ভুল কেতিয়াও আৰু নকৰোঁ বুলি কথা দিছিল লাহে লাহে তাই পৰিয়ালৰ সকলোৰে হৃদয় জয় কৰিবলৈ সক্ষম হ'ল সকলো দায়িত্ব সুন্দৰকৈ পালন কৰি খুব ধুনীয়াকৈ সংসাৰখন আগুৱাই নিবলৈ ধৰিছিল তাই ভালদৰেই বুজি পালে যে সংসাৰত কেতিয়াও যিমানেই আপোন নহওক কিয় আত্মীয় কুটুম লোকৰ কথা শুনিবলৈ নাপায় কাৰণ বিয়াখন হৈ যোৱাৰ পিছত এইখন পৃথিৱীত স্বামীৰ সমান আপোন আৰু এই পৃথিৱীত কোনোৱেই হ'ব নোৱাৰে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটোক হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীত একোৱেই হ'ব নোৱাৰে have a nice day